অব্যাহত ঢেকিয়াজুলির আরতি টুরি হত্যাকাণ্ডর তদন্ত গুৱাহাটীত তিনি চিকিৎসকক জেৰা সিআইডির স্পেশিয়াল ইনভেস্টিগেশন টিমৰ সিআইডির মুখ্য কার্যালয়ত তিনি ঘণ্টা ধৰি জেৰা তিনি চিকিৎসকক হত্যাকাণ্ড সংঘটিত হোৱা ঘৰতো অভিযান এসআইটিৰ 11 জুনত দৰঙৰ ঢোলাত মৃত্যু হৈছিল ঢেকিয়াজুলিৰ 13 বছৰীয়া কিশোৰী আৰতি টুৰি ওৰফে মিনিৰ এইজন এছএছবি জোৱানৰ ঘৰত মৃত্যু হৈছিল মিনিৰ দুবছৰ ধৰি বন কৰা কিশোৰী হিচাপে এছএছবি জোৱানজনৰ ঘৰত আছিল মিনি কৃষ্ণ কমল বৰুৱা নামৰ এইজন এছএছবি জোৱানে মিনিক ধৰ্ষণ কৰি হত্যাৰ অভিযোগ উত্থাপন কৰিছিল মিনিৰ পৰিয়ালৰ লোকে এই ঘটনাৰ পিছত এইজন অভিযুক্ত এছএছবি জোৱানে আৰক্ষীকে ধৰি বিভিন্ন পক্ষক মেনেজ কৰাৰ উঠিছিল অভিযোগ আনকি মৰণোত্তৰ পৰীক্ষাৰ প্ৰতিবেদনো খেলি মেলি কৰাৰ উঠিছিল অভিযোগ যাৰ বাবে সিআইডিৰ বিশেষ তদন্তকাৰী দলে সিল কৰি দিছে মিনিৰ মৰণোত্তৰ পৰীক্ষাৰ প্ৰতিবেদন ইতিমধ্যে এই ঘটনাত নিলম্বন হৈছে দৰঙৰ এছপি এডিশ্যনেল এছপি সহ চাৰি বিষয়া এইবাৰ মিনিৰ মৰণোত্তৰ পৰীক্ষা সম্পন্ন কৰা তিনি চিকিৎসকক জেৰা সিআইডিৰ জেৰাৰ সন্মুখীন হ'ল চিকিৎসক ক্ৰমে অৰুণ ডেকা অজন্তা বৰদলৈ আৰু অনুপম শৰ্মা সিআইডিৰ মুখ্য কাৰ্যালয়ত 3 ঘণ্টা ধৰি জেৰা কৰিলে 3 চিকিৎসকক ইয়াৰ বিপৰীতে হত্যাকাণ্ড সংঘটিত হোৱা এছএছবি জোৱানজনৰ ঘৰতো শনিবাৰে পুনৰ অভিযান চলালে সিআইডিৰ বিশেষ তদন্তকাৰী দলে সোধা পোছা কৰিলে এছএছবি জোৱানজনৰ ওচৰ চুবুৰীয়াক ইফালে জানিব পৰা মতে অভিযুক্ত এছএছবি জোৱান কৃষ্ণ কমল বৰুৱাক জেলৰ পৰাই জিম্মাত বিচাৰিব সিআইডিয়ে সমগ্ৰ ঘটনাৰ ক্ৰাইম চিন ৰিকনষ্ট্ৰাকশ্যন কৰিব সিআইডিয়ে আনহাতে ধূলা থানাৰ আন কেইবাজনো আৰক্ষীৰ গাফিলতি ধৰা পৰিছে সিআইডিৰ তদন্তত শীঘ্ৰে গ্ৰেপ্তাৰ হ'ব পাৰে গাফিলতি কৰা আৰক্ষী বিষয়াসকল মঙলদৈৰ পৰা দুলাল ডেকাৰ সহযোগত ভিডিঅ' জাৰ্নেলিষ্ট প্ৰসন্ন দাসৰ সৈতে সমৰজ্যোতি শৰ্মাৰ ৰিপৰ্ট প্ৰাগ নিউজ